শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত মিছামাৰীত পথ নিৰ্মাণত ব্যাপক অনিয়ম সংঘটিত হৈছে ঠিকাদাৰে নিজৰ মই মতালিৰে পথ নিৰ্মাণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে এটা অঞ্চলৰ ৰাইজে সুদীৰ্ঘ বছৰৰ পিছত শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত মিছামাৰীৰ ভেৰ ভেৰী গাঁৱত এটা পথ নিৰ্মাণৰ আঁচনি ৰূপায়ণ হৈছিলে কিন্তু ঠিকাদাৰে এই পথ নিৰ্মাণত নিজৰ মই মতাৰিৰে পথ নিৰ্মাণ কৰাৰ গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে আৰু সোভিত ৰাইজে আজি ঠিকাদাৰৰ বিৰুদ্ধে ইয়াত ওলাই অহা পৰিলক্ষিত হৈছে আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে মিছামাৰীৰ নেপালী বস্তিৰ পৰা ভেৰ ভেৰী ৰিকামাৰী সংযোগী এটা গুৰুত্বপূৰ্ণ গড় কপ্তানী পথ আৰু এই পথটো নিৰ্মাণৰ বাবে গড় কপ্তানি বিভাগে এক আঁচনি ৰূপায়ণ কৰিছিল যদিও ঠিকাদাৰে এই পথটো নিৰ্মাণত মৈ মতালিৰে পথটো নিৰ্মাণ কৰাৰ গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে যেনেধৰণে পথ নিৰ্মাণ হ'ব লাগিছিলে সেইধৰণে হোৱা নাই বিসংগতিপূৰ্ণৰে পথ নিৰ্মাণ কৰাৰ গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে আনহাতে নিৰ্মাণ কাৰ্য এনেধৰণে দায়িত্বহীনভাৱে ঠিকাদাৰে পেলাই থোৱাৰ বাবে ইয়াত যিকোনো সময়ত দুৰ্ঘটনা সংঘটিত হ'ব পাৰে এই স্থানত আমি দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে মিছামাৰীৰ এয়া হৈছে ভেৰ ভেৰি গাঁও আৰু ভেৰ ভেৰি গাঁৱত এনেধৰণে পথ নিৰ্মাণত ব্যাপক অনিয়ম সংঘটিত হোৱাৰ এক অভিযোগ উত্থাপন কৰিছে বিষয়টো সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষক ৰাইজে অভিযোগ দাখিল কৰিছে যদিও ঠিকাদাৰে কিন্তু ৰাইজৰ যি অভিযোগ এই অভিযোগক ক্ৰেপ কৰা নাই যাৰ ফলত আজি এই অঞ্চলটোৰ যিসকল ৰাইজ এনেধৰণে ওলাই অহা পৰিলক্ষিত হৈছে পুৰুষ মহিলাসকলোৱে ঠিকাদাৰৰ যি মই মতালি এই মই মতালিৰ বিৰুদ্ধে এনেধৰণে ওলাই অহা পৰিলক্ষিত হৈছে মই পোনে পোনে ৰাইজৰ যি অভিযোগ এই অভিযোগ সন্দৰ্ভত জানিম কি হৈছে আপোনালোকক হয় মই পোনপ্ৰথমতে আপোনাক আৰু আপোনাৰ নিউজ এইটিনক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে এই আমাৰ এই নেপালী বস্তি আৰু ৰিকামাৰী সংযোগী পথত যি ঠিকাদাৰে মানে অনিয়ম কাম কৰি আহিছে ব্লক বহাইছে ব্লক ভালকৈ বহোৱা নাই লগতে এখন আমাৰ এইখিনিত চেণ্টাৰৰ কাষত যিখিনি হোম পাইপ বহাইছে হোম পাইপ বৰ্তমানেই ভাঙা আৰু লগতে যিখিনি মানে কাম কৰিছে অনিয়ম ছেফটিৰ একো ব্যৱস্থা নাই লগতে দুইমাহমান হৈছে খান্দি যোৱা কিন্তু বাইপাছ ৰ'দো দিয়া নাই লগতে আমাৰ যিমান দীঘল জুলি নাহৰনি কঁঠালগুৰি যিমানেই মানুহ ইয়াত মানে অহা যোৱা কৰে চবেই অসুবিধাত

ৰাইজে অহা যোৱা কৰা হয় ইয়াত ছেফটিকইন দিব লাগে ৰিবন বান্ধিব লাগে কিন্তু এইবিলাক আমি ঠিকাদাৰক এই বাবুজান আলী নামৰ এজন ঠিকাদাৰক আমি ফোন কৰোঁ তেখেতক ফোন কৰিলে তেখেতে ৰথীন্দ্ৰদেক কোৱা বুলি কয় মানে ৰথীন্দ্ৰদেক আমি ফোন কৰোঁ তেতিয়া তেখেতে কয় যে আপোনালোকৰ এইখিনি চাব কণ্টেকত দিয়া হৈছে তেখেতে বাবু আলীক ওপৰত মানে জাপি দিয়ে আৰু আমি প্ৰায় তেখেতক মানে কামৰ ক্ষেত্ৰত আমি অভিযোগ কৰাত তেখেতে আমাক মানে একো ৰেচপঞ্চ নকৰে আমি ৰাইজ হৈ গুৰুত্ব নিদিয়ে ৰাইজ হৈ আমি তেখেতক বহুত বাৰম্বাৰ যিখিনি ব্লক বহাইছে বলকো মানে আপ এণ্ড ডাউন এতিয়াই বৰ্তমান ৰাস্তাখন সম্পূৰ্ণ নোহোৱাৰ আগতেই মানে আপ এণ্ড ডাউন হৈছে আৰু ভৱিষ্যতলৈ যে কি হ'ব সেইটো আমি মানে ৰাইজে এতিয়াই বুজি পাইছোঁ আৰু যিখিনি আপোনাৰ ব্লকৰ চাইডত যি যোনখিনি ঢালাই দিছে এইটো ঢালাইত চিপছ দিব লাগে এইটোৰ কাৰণেও আমি ৰাইজে বহুতো কমপ্লেইন কৰিলোঁ সেইখিনি আছে আমি তেওঁলোকৰ পৰাও সেই সন্দৰ্ভত জানিম কি ক'ব বিশেষকৈ এই ৰাস্তাটো নেপালী বস্তুৰ পৰা ৰিকা মাৰি সংযোগী সংযোগী পথ যিহেতু এইটো ৰাস্তাত বহুতো মানুহ নানা ধৰণৰ মানুহ আৰু সকলো গাড়ী মটৰ আদি কৰি সকলো বস্তু চলা চলাফিৰাত অসুবিধা হৈ পৰিছে কাৰণ ৰাতি যেনেকৈ ধৰক আমাৰ যিটো পুল নিৰ্মাণ কৰিছে সেই পুলটোৰ ওচৰেদি আমাৰ মাটিখিনি যে ভৰাই দিয়া নাই খালী হৈয়ে পৰি আছে তাৰ ফলত আধা যদি ৰাস্তাদি মানুহ গৈ থকা অৱস্থাত ৰাতি যদি অন্ধকাৰ থাকে তেনেহ'লে তালৈকে পৰাৰো অসুবিধা হ'ব পাৰে তাৰপিছত ইয়াৰ যিহেতু আৰু যোনটো ৰাস্তা বনিছে এই ৰাস্তাটোত আপোনাৰ যিটো ব্লক বহাইছে বহকটো ব্লকটো যিহেতু একচুৱেলি এই ব্লকটো সমানভাৱে বহাবলৈ এওঁলোক সমানভাৱে বহোৱা নাই ক'ৰবাত দেখা পাইছোঁ ওখ ক'ৰবাত দেখা পাইছোঁ চাপৰ এনেকুৱা ধৰণে বনিছে আৰু এনেকুৱা ধৰণে বনিছে নিশ্চয়কৈ এনেধৰণে সকলোৱে অভিযোগ উত্থাপন কৰিছে কি ক'ব মোৰ আজি কোৱা বিশেষ এটাই অনুৰোধ আছে যিজন ঠিকাদাৰ তেখেতৰ ওপৰত যে যি আজি গাঁত খান্দি বাৰিষা সময় কালি বৰষুণ পৰা তিয়াত মানুহ দুই এটা পৰিছেও বাইকত চাইকেলতো কাৰণ ইয়াত ইহঁতে ৰাস্তা গাঁত খান্দি একো বাইপাছো দিয়া নাই আৰু যিখন ৰাস্তা এতিয়া ষ্টাৰ্ট কৰা এক বছৰে হ'ল এতিয়ালৈকে এইটো সম্পূৰ্ণ হোৱাৰ একো মানে সম্ভৱ লগাও নাই আৰু ইমান দিন পিছত অহা ৰাস্তাও এতিয়ালৈকে যি চাইছোঁ ব্লক বহাইছে এই ব্লকবিলাকো ওখ চাপৰ কৰি ক'ৰবাত অলপ মানে ৰাস্তাটো ধৰক বহল আছে ক'ৰবাত অলপ মানে চাপি গৈছে এনেকাও দেখা পাইছোঁ নিশ্চয়কৈ আচলতে এই পথটো এনেধৰণে ঠিকাদাৰে নিজৰ মই মতাৰিলে বিসংগতিপূৰ্ণভাৱে পথ নিৰ্মাণ কৰাৰ অভিযোগ উত্থাপন কৰিছে এইসকল মিছামাৰীৰ ভেৰ ভেৰি গাঁৱৰ ৰাইজে আৰু বিষয়টো সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষ যি অসম চৰকাৰৰ লোক নিৰ্মাণ বিভাগ আছে বিভাগক দৃষ্টিগোচৰ কৰিছে আৰু শীঘ্ৰেই যাতে এই পথটো নিৰ্মাণ কাৰ্য ক্ষীপ্ৰতাৰে কৰাৰ দাবী জনাইছে মিছামাৰীৰ ভেৰ ভেৰিবাসী ৰাইজে আপুনি বিচৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান করক এই কিউ আৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটিন অ্যাপ